গভৰ্ণমেণ্ট অফ আসাম অফিচ অফ দ্য ডিৰেক্টৰ অফ এডুকেশ্যন BTC কোকৰাঝাৰ ডেটেড 1 December 2021 এডভাৰটাইজমেণ্ট এটা আহিছে PGT টিচাৰৰ BTC টু চাওক এডভাৰটাইজমেণ্ট ইন দ্য অভাৰল ইণ্টাৰেষ্ট অফ দ্য ইণ্টেণ্ডিং কেণ্ডিডেট ইন দ্য বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল দ্য ডিৰেক্টৰ অফ এডুকেশ্যন BTC অন বিহাফ অফ দ্য ইন্সপেক্টৰ অফ স্কুলছ অফ দ্য ৰেচপেক্টিভ ডিষ্ট্ৰিক্ট invites online applications from intending and eligible candidates for the post of postgraduate teachers in provincialized higher secondary schools, senior secondary schools throughout the state of Assam in the state of pay of ₹22,000 to ₹97,000 and great pay ইমান দিছে কিবাকিবি গতিকে মূল কথা হৈছে দ্য ডিষ্ট্ৰিক্ট ৱাইজ মিডিয়াম ৱাইজ এণ্ড কেটেগৰি ৱাইজ পোষ্ট ডিটেইলছ শ্বেল বি এভেইলেবল ফ্ৰম 3/12/2021 ইন দ্য অফিচিয়েল ৱেবছাইট www.debtc.in মানে ডিষ্ট্ৰিক্ট ৱাইজ কলবিলাক প্ৰকাশ পাব মানে শিকিবলৈখিনি 3 তাৰিখৰ পৰা 3 ডিচেম্বৰৰ পৰা দ্য প্ৰভিজন অফ অনলাইন এপ্লিকেশ্যন উইল ৰিমাইন অপেন 03/12/2021 and will be accepted till 18/12/2021 in the official website www.debtc.in মানে 3 তাৰিখে অনলাইন এপ্লিকেশ্যন ফুল হ'ব আৰু 18 তাৰিখ লাষ্ট ডেট 18 তাৰিখলৈকে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব BTC The candidate who submits online application shall select district medium-wise and category of post through the official website. Kindly visit official website www.debtc.in and visit requirement tab and apply online. Candidates can apply in the interview in multiple districts provided they will be conducted by the council level selection board CLSB. Simultaneously, in all the districts of BTR in the same date and time. The subject-wise, category-wise vacancy position for the post of postgraduate teacher in BTC area is shown below. মানে পোষ্টবিলাক ইয়াত শ্ব' কৰা হ'ব ক'ত কিমান পোষ্ট আছে ইয়াত চাব পাৰিব ইয়াত কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি ডিষ্ট্ৰিক্ট গোটেইকেইখনৰ ডিষ্ট্ৰিক্টত দিয়া হৈছে ইয়াত ভাগ ভাগ কৰি পোষ্টবিলাক আপোনালোকে চাই দিব পাৰিব মই পাঠ কৰি নিদিওঁ তাৰ লগতে আপোনালোকে চাওক ইয়াত ইম্পৰ্টেণ্ট কিছুমান কথা দিছে চাওক লাষ্ট ডেট অফ ৰিচিভ অফ এপ্লিকেশ্যন নম্বৰ এপ্লিকেশ্যন অন 18/12/2021 ডেট অফ ইণ্টাৰভিউ উইল বি পাব্লিছ লেটাৰ অন পিছত প্ৰকাশ পাব কেণ্ডিডেট বিলঙিং টু BTAD শ্বেল বি গিভেন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ BTAD কেণ্ডিডেটক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়া হ'ব ইনকমপ্লিট ডিফেক্টিভ ইনভেলিড এপ্লিকেশ্যন উইল বি চামাৰিলি ৰিজেক্টেড কৰা হ'ব selection of the candidate shall be strictly in order of merit selection kara hobo reservation will be as per 6 scheduled position provision yet kiba kibi aro dise ebilaka pass kori nilu apunara bisat sai hobo paibo yak qualification dise ki ki lagibo apunar qualification yet apunak lagibo post graduate with at least 50% marks এইবিলাক লাগিব এইবিলাকতো মিনিমাম এনেকুৱা আমাৰ বৰ্তমান যি চলি আছে BJP টিচাৰ আমাৰ অসমত এনেকুৱা একেই ছেম হ'ব আপোনালোকে পাঠ কৰি চাব এইখিনি ত' ভিডিঅ'টো আজি মানে যিসকল ইচ্ছুক কেণ্ডিডেট আছে এপ্লাই কৰিব পাৰে এই এডভাৰটাইজমেণ্টটো আৰু BTAD কেণ্ডিডেটে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব আপোনালোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ভিডিঅ'